সঁচাকৈ অপূৰ্ব সুন্দৰী সাবিত্ৰী। সৰগৰ দেৱী যেন সাক্ষাতে গোসানী। পৃথিৱীৰ সকলো সৌন্দৰ্যই যেন ম্লান হৈ সাবিত্ৰীৰ আগত। সাবিত্ৰী, সাবিত্ৰী। কোন? নৰপিশাচ উগ্ৰসেন। সাবিত্ৰীৰ উদ্যানত আছে তোৰ কিবা প্ৰয়োজন? প্ৰয়োজন? সাবিত্ৰী সুন্দৰী কি হৈছে প্ৰয়োজন? আজি তোমাৰ পৰম সৌভাগ্যৰ দিন। তোমাক অৱন্তীৰ ৰাজৰাণী পাতিবৰ বাবে অৱন্তীৰাজ উগ্ৰসেন আজি তোমাৰ সন্মুখত। নৰপিশাচ উগ্ৰসেন, তোৰ সেই সৰজত্বৰ সৌভাগ্যৰ কামনা কদাপিতো নকৰে সাবিত্ৰীয়ে। তোৰ তই মোৰ সন্মুখৰ পৰা নতু কি কৰিবা ৰমণী? উগ্ৰসেন, তোৰ সেই পাপ হাতেৰে মোক নকৰিবি স্পৰ্শ। আৰু শুন, তোৰ সেই পাপী মুখত মই শতবাৰ কৰো প্ৰণাম। ৰমণী, চাচি দিয়া প্ৰেমক তই পদাঘাতে দিছ দলিয়াই। চাও বাৰু আজি তোক কোনে ৰক্ষা কৰে মোৰ হাতৰ পৰা। নাই, ৰক্ষা কৰা, কৰ্কনাথা, ৰক্ষা কৰা, ৰক্ষা কৰা, কৰ্কনাথা, মোক ৰক্ষা কৰা। ৰক্ষা কৰা। কোনোবা ৰমণীৰ হৈছে কণ্ঠস্বৰ, বিপদত পৰি ৰক্ষা কৰা বুলি কৰিছে কন্দন। ভয় নাই ৰমণী, আহিছো মই তোমাৰ সহায়ৰ বাবে।
আতা সাবিত্ৰী কোন ক'ত আছে চাও বাৰু আজি তোমাক কোনে ৰক্ষা কৰে সাৱধান কোন তই অধম বৰ্বৰ কিয় তই অবলা নাৰীৰ ওপৰত কৰিছ অত্যাচাৰ ৰক্ষম উগ্ৰসেনৰ শুভকাৰ্যত তই হতাইছ বিঘিনি যা আঁতৰি যা নতু তোৰ ঘটিব প্ৰমাদ অৱন্তী ৰাজপুত্ৰ নাম মোৰ সত্যবান তোৰেই অত্যাচাৰত পিতৃ মোৰ দুইমত হেনে দুই চক্ষু হেৰুৱাই ৰাজ সিংহাসন বনে বনে কৰিছে বিচৰণ আৰু তাৰেই প্ৰতিশোধ ল'বৰ বাবে কালন্তক জমৰূপে তোৰ সন্মুখত মই হৈছো উপস্থিত যুদ্ধ কৰি দেখুৱা তোৰ শকতি কিমান তই নেকি অন্ধৰ পুত্ৰ সত্যবান তোক বধ কৰি নিষ্কন্ত কৰো মই অৱন্তীৰ ৰাজ সিংহাসন হেৰ মূৰ্খ বলৰীয়া জনৰ ওপৰত সত্যই নকৰে অত্যাচাৰ ৰমণী তুমি এতিয়া বিপদমুক্ত যোৱা তুমি নিষ্ঠাৰে আৰু ময়ো যাওঁ আপোন কৰ্তব্যত হে কুমাৰ কোন আপুনি দেৱতা মানুহ কিম্বা কণ্ঠৰ কিন্নৰ দিয়ক আপোনাৰ সত্য পৰিচয় আপোনাৰ পৰিচয় বিনে নাযাওঁ উভতি মই নিষ্কিষলৈ আৰু মোৰ পৰিচয় শুনক মই মত্ত দেশৰ ৰাজকন্যা নাম মোৰ সাবিত্ৰী সাবিত্ৰী শুনা তেন্তে সাবিত্ৰী মোৰ সত্য পৰিচয় নাম মোৰ সত্যবান পিতৃ মোৰ দুইমত হেন অৱন্তী ৰাজন কিন্তু উগ্ৰসেনৰ অত্যাচাৰত দুই চক্ষু হেৰুৱাই ৰাজ সিংহাসন বনে বনে কৰিছে বিচৰণ আৰু ময়ো আজি বনবাসী পিতৃৰ লগত হে কুমাৰ তুমি মোৰ প্ৰাণৰ দেৱতা মোৰ এই পৰমাল্য গ্ৰহণ কৰি আজি সন্তে ভাগ্যৰূপে কৰক গ্ৰহণ নাই সাবিত্ৰী মই তোমাক নোৱাৰো গ্ৰহণ কৰিব বনবাসী মই কিবাদৰে মই তোমাক কৰিম পালন কি ক'লে আপুনি মোক নকৰে গ্ৰহণ বহু দিনৰ পূৰ্বে দেউৰশীৰ মুখে শুনিছিলো মই আপোনাৰ দাম তেতিয়াৰ পৰা আপোনাক স্থান দিলো মোৰ হৃদয়ৰ মাজত এতিয়া কি মোৰ আপুনি নকৰে গ্ৰহণ
দেউৰসে কোৱা কি কথা মিছা হৈ যাব নাই নহয় যে আপোনাৰ পবিত্ৰ নামত সাবিত্ৰী আজি সতী ধৰ্ম ৰক্ষা কৰি নিজ প্ৰাণে বিসৰ্জন দিম সহু নদীৰ গৰ্ভ সাবিত্ৰী সাবিত্ৰী তোমাৰ কথাত সাৰোগত কৰি অৱশ্যে মই তোমাৰ আশা কৰিম পূৰণ কিন্তু যোৱা তুমি এতিয়া নিজ স্থানে আৰু মই যাওঁ দুৰাত্মা উগ্ৰসেনক বিচাৰি যাওক নাথ উগ্ৰসেনক পৰাস্ত কৰি বন্ধে মুক্ত কৰক মোৰ পিতৃদেৱক যাবৰ বেলা এই পুষ্পমালা বিজয় কবচ সাবিত্ৰী চন্দ্ৰ দিবাকৰ সাক্ষী কৰি পত্নী ৰূপে মই তোমাক কৰিলো গ্ৰহণ এতিয়া যোৱা তুমি নিজ স্থানে আৰু ময়ো যাওঁ আপোন কৰ্তব্যত